हेलो फ्रेंड्स नमस्कार स्वागतम जनाइছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি এটা ৰিকুৱেষ্টেড ভিডিঅ' লৈ আহিছোঁ এই ডিজাইনটো দেখিছেনে এই ডিজাইনটো কসুটি ষ্টিচ হয় আৰু ইয়াৰ টিউটৰিয়েল ভিডিঅ' আজি অলপ দিনৰ আগতে মই মোৰ চেনেলত দিছিলোঁ বহুতো ভিউৱাৰ্ছে এই ভিডিঅ'টো চাই পিনে ইয়াৰ ড্ৰয়িংটো কেনেকৈ কৰিব লাগে মোক কমেন্টত সুধিছিলে আৰু পাৰ্সোনালি হোৱাটছএপত তেওঁলোকে সুধিছিলে হেতু কাৰণে আজি ইয়াৰ ভিডিঅ' এটা লৈ আহিছোঁ আৰু ইয়াৰ টিউটৰিয়েল ভিডিঅ'টো যোনসকলে চোৱা নাই তেওঁলোকে মোৰ ডেসক্ৰিপচন বক্সত লিংকটো পাই যাব গৈ চাই ল'ব পাৰিব কেনেকৈ কৰিব লাগে এই ডিজাইনটো ড্ৰয়িং কেবাটাও পদ্ধতিত কৰিব পাৰি তাৰে এটা সহজ পদ্ধতি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ তাৰ বাবে লাগিব এখন গ্ৰাফৰ বহি এতিয়া আহকচোন আপোনালোকক মই ধুনীয়াকৈ দেখুৱাই দিম কেনেকৈ আঁকিছোঁ গ্ৰাফৰ ঘৰবোৰ যেহেতু বহুত সৰু হেতু কাৰণে একেবাৰে ওচৰৰ পৰা দেখুৱাইছোঁ আপোনালোকে ধৰিব পাৰিবৰ বাবে প্ৰথমতে দুটা ঘৰ মাৰি ল'ব এনেকৈ পথালিকৈ তাৰ পিছত তললৈ দুঘৰ মাৰিব আকৌ পথালিকৈ দুঘৰ তললৈ দুঘৰ পথালিকৈ দুঘৰ এতিয়া তললৈ দুঘৰ আকৌ পথালিকৈ দুঘৰ মাৰিব এনেকৈ আকৌ তললৈ দুঘৰ এনেকৈ পথালিকৈ দুঘৰ এতিয়া আকৌ বাওঁ সাইডে যাব এনেকৈ দুঘৰ দুঘৰকৈ কৰি যাব ভালকৈ চাই যাওকচোন আপোনালোকে তেতিয়া ধুনীয়াকৈ বুজিব পাৰিব মাত্ৰ দুটা ঘৰত আঁচটানি গলেই হ'ব এনেকৈ ক্ৰমান্বয়ে দুঘৰ দুঘৰকৈ ওপৰলৈ আহি জয়েন হৈ গ'ল তাৰ পিছত এয়া এটা বক্স হৈ গ'ল তাৰ পিছত আকৌ এটা আঁকিব লাগিব তললৈ আঁকিবলৈ আমি ঘৰবোৰ হিচাপ কৰি ল'ব লাগিব তেতিয়াহে সমান হ'ব এয়া মই 6টা ঘৰ হিচাপ কৰি লৈছো এনেকৈ 6 ঘৰৰ পিছত তললৈ দুঘৰ দিছো আগৰটোৰ দৰে আঁকি যাব লাগিব পথালিকৈ দুঘৰ তললৈ দুঘৰ তেনেকৈ দি কৰি যাব লাগিব এয়া চাওকচোন আপোনালোকক দেখাওঁতে মোৰ অলপমান খেলিমেলি হৈ গৈছে গ্ৰাফখন বেছি ওপৰলৈ দি পাইছোঁ কেমেৰাটোৰ লগত আকৌ মিলাই ল'ব লগিয়া হৈছে ভালকৈ তাৰ পিছত এনেকৈ আকৌ আগৰটোৰ দৰে কৰি যাব এয়া চাওক এই দুটা হৈ গৈছে এতিয়া আকৌ বাওঁ সাইডে এটা সোঁ সাইডে এটা আঁকিব লাগিব এটো সাইডে আঁকিবলৈ তেনেকৈ 6 ঘৰ হিচাপ কৰি ল'ব লাগিব এতিয়া দুঘৰত আমি কৰা আছে এইটো সাইডে দুঘৰ আৰু হিটো সাইডে দুঘৰ থব লাগিব তাৰ পিছত এনেকৈ আপোনালোকে জুখি ল'ব জুখি পিনি কৰি যাব এয়া মই দুটা কাৰণে দি লৈছো আঁচ কেডাল এতিয়া হিচাপ কৰি লম মাজত 6 ঘৰ থাকিব লাগিব ওয়া 5 ঘৰ হে ওলালে মই হিচাপ কৰোতে অকমান ভুল হ'ল এতিয়া এটা ঘৰ আগত মাৰিব লাগিব এয়া এঘৰ থাকি গৈছিলে এতিয়া আকৌ হিচাপ কৰি লৈছো 6টা ঘৰ আছে নে নাই অকমান খেলিমেলি হলো একো নাই সিলাইটো কৰি দিয়া পিছত একো ধৰিব নোৱাৰে বাৰু হলেও কিন্তু সমান সমান হলে ভাল লাগে আৰু নিজৰ মনটোতে এতিয়া আকৌ এইটো সাইডে একে বক্স এটা আঁকিব লাগিব এনেকৈ পথালিকৈ দুঘৰ ওপৰলৈ দুঘৰ তেনেকৈ কৰি কৰিয়ে কৰিব লাগিব গ্ৰাফৰ বহি এখন আনি আপোনালোকে আঁকি চাবচোন একেবাৰে সহজ হয় এটা ঘৰ আঁকিব পাৰিলে গুটেকিটাই পাৰিব আৰু ইয়াৰ সিলাইটো একেবাৰে সহজ মই ধুনীয়াকৈ দেখুৱাই থৈছো আপোনালোকৰ ভিডিঅ' দিয়া আছে মোৰ চেনেলত গৈ চাই ল'ব পাৰিব আৰু ডেসক্ৰিপচন বক্সতো লিংকটো দি থম হেতুটো গৈ চাই ল'ব পাৰিব লিংকেদি এতিয়া আকৌ এইটো সাইডে এটা আঁকি ল'ব লাগিব তেতিয়া 4টা হলে গুটে ডিজাইনটো ধুনিয়া হ'ব গ্ৰাফৰ বহিত আঁকোতে আপোনালোকে সাৱধানে আঁকিব কাৰণ দুটা ঘৰৰ ঠাইত যদি 3টা ঘৰ কেনেবাকৈ দি পায় তেতিয়া গুটে ঘৰবোৰ নিমিলিব তাৰ মানে আঁচবোৰ এডাল দীঘল এডাল ছুটি হৈ যাব হেতু কাৰণে খুব সাৱধানে কৰিব লাগে এয়া গোটেই ডিজাইনটো আঁকি মোৰ হৈ গৈছে 4টা বক্সে এই ডিজাইনটো আপোনালোকে অকমান সৰু ডাঙৰো কৰিব পাৰিব সৰু পিছে কৰিব নোৱাৰিব কাৰণ এটাকৈ ঘৰ লৈ কৰিলে মানে বেছি সৰু হৈ যাব আৰু দেখিবলৈ ভাল নালাগে দুটা ঘৰ কৰিলে একেবাৰে জুখৰ হয়
কিন্তু ইয়াতকৈ ডাঙৰ কৰিব পাৰিব 3 ঘৰ ল'লে মানে ইয়াতকৈ অলপ ডাঙৰ হ'ব আৰু 4 ঘৰ কৰিলে তাতকৈ ডাঙৰ হ'ব 5 ঘৰ কৰিলে আৰু ডাঙৰ হ'ব আপোনালোকৰ নিজৰ ইচ্ছা কথা কিমান ডাঙৰ সাইজত কৰিব বিচাৰে মই কিন্তু এইটো সাইজতে ভাল দেখিলো এয়া চাওক মই এখন মেখেলাত কৰি আছো আৰু আঁকি থোৱা আছে সম্পূৰ্ণ হোৱা নাই কৰি এয়া চাওক এপাহ মই আঁকি থৈছো আপোনালোকে এই ড্ৰয়িংটো এতিয়া কাৰ্বন পেপাৰ দি কাপোৰত আঁকি ল'ব পাৰিব ধুনীয়াকৈ মই তেনেকৈ আঁকিছিলোঁ আৰু মই স্কেল আৰু পেন্সিল দিহে আঁকিছিলোঁ এনেকৈ গ্ৰাফৰ বহীত অঁকা নাই আপোনালোকে সহজ পদ্ধতিত আঁকিব বিচাৰিছিলে জানিব বিচাৰিছিলে হেতু কাৰণে মই একেবাৰে উজুকৈ দেখুৱালোঁ এতিয়া আপোনালোকৰ এই ডিজাইনটোৰ ভিডিঅ'টোৱে যদি অকণমান হ'লেও সহায় কৰিছে তেন্তে কমেন্ট কৰিব আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ